তাতকৈ অলপমান বেটাৰ হ'লে মোৰ কাৰণে বহুত যোনবোৰ মোৰ অডিয়েঞ্চ আছে মোৰ যোনবোৰ ফেমিলি হয় সেইবোৰে যোনকেইটা কথা কওঁ সেইবোৰ ক্লিয়াৰলি শুনিলে হৈ গ'ল মোৰ কেমেৰা এংগলটো কেনেকুৱা হৈছে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাই দিব এই বস্তুটো চাবলৈহে এনেকুৱা বাট প্ৰাইচটো আপোনাৰ 4500 দেখাইছে চ' এইটো হৈছে মোৰ GoPro Hero 9 ফাৰ্ষ্ট টাইম হয় চ' কেনেকুৱা লাগিব কি হয় একো এতিয়ালৈকে আইডিয়া নাই এতিয়া So hey guys, কি খবৰ and welcome back to the another vlog. So আপোনালোকে thumbnail চাই পিনে গম পালে চাগে আজি মই ফাৰ্ষ্ট মটো ব্লগ হয় মোৰ GoPro Hero 9 ৰে and আপোনালোকে আজি ভিডিও কোৱালিটি আৰু আপোনাৰ সাউন্ড কোৱালিটি কেনেকুৱা পায় আপোনালোকে এবাৰ কমেন্ট কৰি জনাই দিব and আপোনালোকে যোনসকলে GoPro Hero 9, Hero 10, Hero 11, Hero 8 ল'ম বুলি ভাবি আছে so সকলোৱে ভালদৰে ভিডিওটো চাব তো যেহেতু মানে সব সিস্টেমবোৰ এক সেমে হয় চাব গলে তো অলপমান আপগ্ৰেডেড থাকে যোনবোৰ Hero 9, Hero 10, Hero 11 বোৰত থাকে Hero 8 বোৰতকে so ময়ো কনফিউজিং হৈ আছিল মই যেহেতু আপোনাৰ যেতিয়া Hero 9 লৈছো তাৰ আগত বহুত মানে ইউটিউব ভিডিও চাইছো সো কেনেকৈ কি কৰিম সো কি মাইক ইউজ কৰিম কি সো এসেসৰিজ সকলোবোৰ আপোনালোকক আপডেট জনাই আছো সো অকল মানে GoPro Hero 9 আপোনাৰ অকল GoPro টো ললে যে ভিডিও বনাব পাৰি হেতু নহয় মানে সো হেতু আপোনালোকক এক্সপ্লেইন কৰি পিনে জনাই আছো সো কি প্ৰয়োজন হ'ব সো এতিয়া মই শুট কৰি আছো মোৰ মোবাইলৰে এণ্ড আপোনালোকক মই এতিয়া মোৰ GoPro আৰু হেলমেটৰ অলপমান আপোনাৰ সেটআপটো দেখাম কি ইউজ কৰিম এণ্ড তাৰ পিছত আপোনালোকক মই ডাইৰেক্ট মটো ব্লগ সেটআপ লগ পাম সো আপোনালোকে চাই থাকিব সো এইটো হৈছে মোৰ GoPro Hero 9 এণ্ড আপোনাৰ এইটো আপোনাৰ GoPro এক্সট্ৰা বেটাৰী মই এইবোৰ গোটেই ডিটেইলছবোৰ আপোনাৰ যেতিয়া ভিডিওটো কমপ্লিট হৈ যাব তাৰ পিছত মই আপোনালোকক কৈ আছো এণ্ড এইটো আপোনাৰ এক্সট্ৰা কেমেৰা কেম এটা আছিলে তো সেইটো মই ফ্ৰণ্টত লগাম সো অলৰাইট ফাইনেলি গাইজ এতিয়া মই GoPro Hero 9 সেটআপত আহি গ'লো এণ্ড আপোনাৰ এইটো ফ্ৰণ্টত লগাইছোঁ আপোনাৰ মোৰ কেমটো এণ্ড আপোনাৰ এনে শ্বৰ্ট কেইটামান ল'বৰ কাৰণে সো সেইটো মই ফিক্স কৰি দিছোঁ যিহেতু ৰাইডত যাম সো এতিয়া বাইকখন মৰ্নিং ষ্টাৰ্ট দিয়াই নাই সো এইটো ডাইৰেক্ট ষ্টাৰ্ট দিওঁ এনে আমাৰ এফালে কুকুৰ এইবোৰ বাহিৰা কুকুৰ এণ্ড ফিল্ডটো অলপ ল' হৈ আছে তো যিহেতু আপোনাৰ কালিৰ দিনটো এফালে গৈছিলোঁ তো ল' ফিউল লেভেলত আছে এণ্ড আপোনাৰ এটা প্ৰব্লেম কি ইয়াত কোৱালিটিটো আৰু ভইচটো কেনেকুৱা আহিছে সেইটো আপোনালোকে কৈ দিব যেহেতু মই আজি ফাৰ্ষ্ট টাইম হয় সো কেনেকুৱা লাগিব কি হয় একো এতিয়ালৈকে আইডিয়া নাই এতিয়ালৈকে মোৰ সো সেয়াই সো ফাইনেলি এতিয়া ওলাই যাওঁ তো আপোনালোকক মই মটো ব্লগ টেষ্ট কৰি দেখাওঁ এতিয়া কেনেকুৱা কি হয় ভইচ সো এতিয়া ঘৰ আমাৰ ৰাস্তাটো এইটো বেয়া হৈ আছে সেইটো ঠিক কৰিবলগীয়া হৈ আছে মানে ঠিক কৰোঁ বাট এচিটোৱে আপোনাৰ খান্দি পেলাই সো আপোনাৰ এইটো জাষ্ট গিৰি নগ'লে আৰু সেইটো মানে মোৰ অলপ ভয় লাগি আছে সো যিহেতু মানে কালি MC লগাইছে এইটোত বাট আপোনালোকে ভিডিঅ' কোৱালিটিটো মানে যোনটো কেমেৰাত হোৱা এংগলটো কেনেকুৱা হৈছে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাই দিব মই আপোনালোকক কৈ আছোঁ তো যোনবোৰে GoPro Hero 9 বা Hero 10 ইউজ কৰি আছে সো সেইবোৰে মটো ব্লগ ছেটআপ কেনেকৈ কৰিব সো ষ্টাৰ্টিঙত সকলোৰে প্ৰব্লেম হয় তো যিহেতু মোৰো প্ৰব্লেম হৈছে তো এতিয়ালৈকেতো আজিতো মোৰ ফাৰ্ষ্ট টাইম হয় সো হ'লেও মানে মই বহুতকেইটা টেষ্ট কৰি চাইছোঁ মই বাট আজি অলপমান আইডিয়াটো পালোঁ এণ্ড সেইটো কাৰণে আপোনালোকক মই ফুল ডিটেইলছ লৈ পিনে আপোনালোকক মই ছেটআপটো কৰিবলৈ ট্ৰাই কৰিছোঁ বাট এটা ভয় লাগি আছে আমাৰ এইটো অফৰোডিং ৰাস্তা হয় বাট এই যদি গিৰি যায় দেন মোৰ ডাইৰেক্ট 6000 আবে মই কিল চুইচ অফ কৰি পিনে চলাইছোঁ কি ফটোৱা বে মই সো এতিয়াতো নৰ্মেলি মই 70-80 অহা যোৱা কৰি থাকোঁ বাট এতিয়া নৰ্মেল 70-80 মোৰ ভইচ কোৱালিটিটো কেনেকুৱা আহিব সেইটো ঠিক হ'লে হয় সো এতিয়া যাওঁ আপোনালোকে ভইচ কোৱালিটিটো কেনেকুৱা হয় আপোনালোকে এবাৰ ভালদৰে অবজাৰ্ভ কৰিব সো অলপমান চাউণ্ড কোৱালিটিটো ইমান ভালো নাহিব পাৰে তো যিহেতু মই যোনটো মাইক ইউজ কৰি আছোঁ সেইটো ইমান হেভি কোৱালিটিৰ মাইক ইউজ কৰা নাই মাউনো 400 মাইক বুলি কয় এইটো প্ৰাইচ চাইজবোৰ আপোনালোকক চব ডেছক্ৰিপশ্যনত দিয়া থাকিব সো আপোনালোকে চব চাই ল'ব পাৰিব যোনসকলে পৰা GoPro Hero 9 বা GoPro Hero 10 বোলে ইউজ কৰিম বুলি ভাবিছে সো এইটো নৰ্মেলি কেমবোৰতো হৈ যায় মই যোনটো এইটো মোৰ ছেটআপ ইউজ কৰি আছোঁ তো সেইটো কেমতো বাট সেইটো ইয়াৰ কোৱালিটিটো বহুত ভালেই হয় 4K কোৱালিটি দিয়ে বাট ইয়াৰ মানে মাইকটো আপোনাৰ ফাটি আহে সেইটো মানে সো সেইটো কাৰণে মই আপোনাৰ GoPro Hero 9টো ল'বলগীয়া হ'ল তো একো নাই বাৰু যি আপকামিং টাইমবোৰতো সেইবোৰ ইউজ কৰিবই লাগিব সো বহুত দিনৰ মূৰত আপোনালোকৰ মাজত মানে মটো ব্লগ এনেকুৱা হৈছে তো এইকেইদিন যিমান পাৰে মই আপোনাৰ মোবাইলত ইউজ কৰি আছিলোঁ তো মই যিমান পাৰে মটো ব্লগবোৰ সো মোবাইলততো কোৱালিটিবোৰ ঠিকেই আহে বাট ইমানো খাছ নহয় আৰু GoPro নিচিনাটো ধৰি নহ'ব তো ষ্টেবিলাইজাৰ এইবোৰ মানে ইমান খাছ নহয় আৰু ভইচ কোৱালিটিটো অলপমান ফাটি আহে তো হোপ তাতকৈ অলপমান বেটাৰ হ'লে মোৰ কাৰণে বহুত যোনবোৰ মোৰ অডিয়েঞ্চ আছে মোৰ যোনবোৰ ফেমিলি হয় সেইবোৰে যোনকেইটা কথা কওঁ সেইবোৰ ক্লিয়াৰলি শুনিলে হৈ গ'ল মোৰ ইমান হেভি কোৱালিটি মোৰ চাউণ্ড নালাগে বাৰু বাট হ'লেও কেছ নাই যি পাৰিম সেইটো ট্ৰাই কৰিম এণ্ড পাছলৈ আহি থকা টাইমত মই এনেও আপগ্ৰেড কৰিবলৈ ট্ৰাই কৰিম মোৰ ভইচ কোৱালিটি হওক বা কেমেৰা কোৱালিটি হওক মই এইবোৰ লাহে আপগ্ৰেড কৰিবলৈ ট্ৰাই এণ্ড এতিয়া গৈ থাকোঁ গৌৰীসাগৰ এণ্ড গৌৰীসাগৰৰ পৰা আপোনালোকক তেলটো ভৰাই পিনে তো মই ভাবিছিলোঁ কিবা এটা খাই ল'ম বুলি বাট মোৰ এইটো আপোনাৰ মাইকটো আঁতৰাই ল'ব লাগিব যদি খোৱা টাইম হয় তো সেইবোৰে বেয়া আৰু ইজি নহয় বে মটো ব্লগ ছেটআপটো বহুতে কয় মানে মটো ব্লগিং কৰাটো ইমান মই কওঁ মানে অলপমান কেতিয়াবা কষ্ট হৈ যায় বুলি বাট কিছুমানে কয় আপোনাৰ একো কষ্ট কাম নাই এনেকুৱা বাট যোনবোৰে কৰি থাকে ন সেইবোৰে গম পায় তো কেনেকুৱা কি হৈ থাকে বাট এতিয়াতো গৌৰীসাগৰ পালোঁহি মই ভাবিছোঁ তেলটো ভৰাই ল'ম তাৰ আগত মই এবাৰ জাৰি লওঁ মানে নামডাঙৰ হিলৰ
ফালে যাম বুলি ভাবিছোঁ বহুত দিনৰ মূৰত বাইকখন এনেকৈ ফালিছোঁ আজি চ' মানে মই ভইচ কোৱালিটিটো মোৰ কাৰণে ভাল আহিলে হ'ল শান্তি চ' মোৰ কেমেৰা এংগলটো কেনেকুৱা হৈছে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাই দিব অলপমান ইঞ্জিনটো আজি গৰম কৰি চাইছোঁ ছাৰ্ভিচিং কৰাৰ পৰা মানে ইঞ্জিনটো একো মই গৰম কৰাই নাই এতিয়ালৈকে বাট অলপমান বেছি নহয় আৰু চ' যিহেতু হাইৱে হয় অলপমান ফালাটো এইটো জৰুৰী আৰু মোৰ কাৰণে বাট মই নিজৰ গাঁওখনৰ যিটো ৰাস্তা দিশৰ মূৰত মই ইমান ফালি অহা নাই চ' কোনোৱে যাতে মোক বেয়া কমেণ্ট নকৰে চ' মই ঘূৰি আহিম অলপ আগৰ পৰা বুলি ভাবিছোঁ চ' মই আপোনাৰ অলপ আগৰ পৰা ঘূৰি আহিমগৈ তো মই বেছি আগলৈ নাযাওঁ আৰু মই আপোনাৰ যি ভৰাবলগীয়া আছে তেল আপোনাৰ গৰিচাকৰ ডিপুতে ভৰাম আৰু চ' মানে ज़्यादा आगे जाना भी अच्छी बात नहीं है रे बाबा नॉर्मली अपना एटू 4 नम्बर गेयर मानत तो 100+ तो आराम से उठी जाए 3 नम्बर उठी जाए बारो तो जेहेतु मैं ड्यूक 390 सेंसबुके लगा दिसो आगर 250 खनत के यार पिकअप तो अल्टिमेट आइसे बट হলেও মানে ৰিক্স আছে এইটো ৰাস্তাত আপোনাৰ যদি খালী নহয় ন তো মানে ব্ৰেকিং চিষ্টেমটো ঠিকেই আছে ইয়াৰ মানে একদম কমফৰ্ট জোন হয় ব্ৰেকিং চিষ্টেমটো তো ভবা মতে ৰখেগৈ চ' হ'লেও আৰু মানে আপোনাৰ ইমান ৰিক্স লোৱাটো আৰু এতিয়াৰ টাইমত তো ছেফটি একো পিন্ধা নাই চ' তেলটো ভৰোৱাটো মোৰ কাৰণে জৰুৰী হৈ যাব এনেও কাইলৈও লাগিব পৰহিও লাগিব লাগিবই আৰু তাতকৈ ভৰাই লোৱাটো ভাল अरे कहना क्या चाहते हो हम नया है क्या চ' ফাইনেলি এতিয়া ফিউল আপ কৰাই ল'লোঁ এণ্ড বহুত দিনৰ পাছত আপোনালোকক মই ফাইনেলি ফিউল আপ কৰাই ল'লোঁ বুলি ক'ব পাৰিছোঁ বাইকখনত চ' ফাইনেলি এতিয়া ঘূৰি আহিছোঁগৈ এণ্ড আপোনাৰ ভিডিঅ'টো যিহেতু মই বেছি দীঘলীয়া নকৰোঁ তো নৰ্মেলি এইটো মটৰ ব্লগ হয় চ' মোৰ ফাৰ্ষ্ট মটৰ ব্লগ কাৰণে এণ্ড আপোনালোকক মই ডাইৰেক্ট ঘৰত গৈ আপোনালোকক গোটেই এচেচৰিজকেইটা দেখাই দিম কি ইউজ কৰিছোঁ কি অৰ্ডাৰ দিলে কোনকেইটা বেটাৰ হ'ব মোৰ ফালৰ পৰা চ' মই সেইবোৰ আপোনালোকক দেখাই দিমগৈ বিন্দাছকৈ এণ্ড এতিয়া যাওঁ চ' ফাইনেলি এতিয়া ঘৰ পালোহি এণ্ড এতিয়া আপোনাৰ ঘৰ পোৱাৰ পিছত এতিয়া আপোনালোকক মই মটৰ ব্লগ কেনেকুৱা কি হ'ল চব চাউণ্ড টাউন চেক কৰাৰ পিছত মই আপোনালোকক মই গোটেই ডিটেইলছ দি আছোঁ এণ্ড আপোনাৰ এতিয়া বাইকখন এতিয়া ভৰালোঁ এণ্ড আপোনাৰ এইবোৰ এচেচৰিজবোৰ আঁতৰাই মেলি চ' আপোনালোকক সকলোবোৰ দেখাই আছোঁ চ' আপোনালোকে চাই থাকিব চ' অলৰাইট গাইজ ফাইনেলি এতিয়া আপোনালোকক মই মটৰ ব্লগ ছেটআপ দেখালোঁ আপোনালোকে কমেণ্ট কৰি জনাই দিব যেন কেনেকুৱা পালে আপোনালোকৰ কোৱালিটি আৰু কেমেৰা এংগল ভিডিঅ' চাউণ্ড চ' সেইবোৰ কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাই দিব এণ্ড আপোনালোকক মই এতিয়া মটৰ ব্লগ মোৰ কি এচেচৰিজ ইউজ কৰিছোঁ আপোনালোকক দেখাই দিছোঁ এণ্ড মই এতিয়া লৈছোঁ আপোনাৰ মই যোনটো GoPro আপোনালোকে এতিয়া কোৱালিটি পালে তো ইয়াৰ পৰা বনাই আছোঁ মই GoPro Hero 9 এইটো হৈছে GoPro Hero 9 আপোনালোকক আগতে এবাৰ দেখাইছোঁ এইটো আপোনাৰ ইয়াত যোনকেইটা এচেচৰিজ আপোনাৰ GoProত আহিবলগীয়া বস্তু সেইকেইটা আহিছে ইয়াতে আপোনাৰ মই এইকেইটা ইউজ কৰি আছোঁ বাৰু বাট আপোনালোকক এতিয়া বাকীকেইটা দেখাই আছোঁ এণ্ড মই আপোনাৰ ফাৰ্ষ্টতে মই আপোনালোকক ক'ম যে যোনবোৰে GoPro Hero 9 বুলিয়ে নহয় বা GoPro Hero 10 যোনসকলে মানে ইউজ কৰি আছে চ' কিছুমানৰ ভইচ কোৱালিটি প্ৰব্লেম হ'ব পাৰে আৰু ভইচ কোৱালিটি আৰু যোনসকলে মানে লয় আপোনাৰ কিছুমানে ময়ো নাজানিছিলোঁ তো মইতো ইউটিউব আৰু এনেকৈ গুগলবোৰত চাই মেলি গম পালোঁ এণ্ড মোৰ লগৰকেইটাৰ পৰা অলপ আইডিয়াটো ল'লোঁ চ' যিহেতু আপোনাৰ এই বস্তুটো বহুত ইম্পৰ্টেঞ্চ হয় এই বস্তুটো আপোনাৰ লিখা আছে GoPro বুলি চ' এইটো স্পেচিয়েলি GoPro কাৰণে বনোৱা আছে তো সেইটো আপোনাৰ মই এমেজনৰ পৰা পাৰ্চেছ কৰিছোঁ চ' যিহেতু আপোনাৰ এই বস্তুটো চাবলৈহে এনেকুৱা বাট প্ৰাইচটো আপোনাৰ 4500 দেখাইছে বাট এইটো মই লৈছোঁ 4200 কিবা এটা মানত কিবা এটা লৈছিলোঁ আৰু বাট এতিয়া মই আকৌ এমেজনত চাইছোঁ যে এইটো আপোনাৰ 4500 দেখাইছে তাৰপাছত মই ইউজ কৰিছোঁ Maono 400 এইটো আপোনাৰ মিনিমাম 400 কিবা এটা এনেকুৱাত আহি 479 এনেকুৱা কিবা এটা আহিব মই চব সেইবোৰ ডেছক্ৰিপশ্যনত দি দিম এণ্ড মই লৈছোঁ আপোনাৰ GoPro Hero 9 বেটাৰী এক্সট্ৰা বেটাৰী তো সেইটো আপোনাৰ ক'ৰবাত যদি ৰাইডত আপোনালোকে যায় তো মই সেইটো এক্সট্ৰা বেটাৰী সদায় লাগিবই সেইটো আৰু আপুনি অকল কেমেৰাত অহা বেটাৰী আপুনি ভিডিঅ'টো দিনটো চলাম বুলি ক'লে সেইটো নোৱাৰিব সেইটো মই আৰু যোনসকলে ইউজ কৰি আছে সেইবোৰ গম পায় এণ্ড আপোনাৰ মেইন বস্তুটো হৈছে Action Pro যোনটো কভাৰ আপোনাৰ এইটো আপোনালোকে ল'ব পাৰিব উলানজি সকলোৰে এনেকুৱা আপোনালোকে চাই ল'ব আপোনালোকে যোনসকলে ইউজ কৰি আছে সেইবোৰ এনেও গম পাবই এণ্ড এইটো বস্তু আপোনাৰ ওপেন কেনেকৈ কৰে মই আপোনালোকক এবাৰ দেখাই দিছোঁ ইয়াতে আপোনাৰ পাৱাৰ ইয়াতে আপোনাৰ কি লগ এটা আছে এই বস্তুটো ইয়াত টাচ কৰিলে আৰু আপোনালোকে এইটো খুলি ল'ব পাৰে ইয়াতে কেমেৰাটো ভৰাই ল'ব পাৰিব এণ্ড আপোনাৰ লক হৈ যায় আৰু ইয়াত যোনটো
ইয়াত ছাইডটো আপোনাৰ যোনটো আপোনাৰ এডপ্টাৰটো ইয়াত এডপ্টাৰটো আপুনি ভৰাব এইটো হৈছে আপোনাৰ এনেকৈ টাচ কৰাৰ চুই দিয়াৰ পিছত আপোনাৰ এইটো খোল খাই যাব বাট আপোনাৰ যোনটো GoPro Hero 9ৰ যোনটো বেটেৰী যোনবোৰত লগাই সেই লকটো আপুনি খুলি পিনে ইয়াত লগাব পাৰিব সেইটো এনো আপোনালোকে লোৱাৰ পিছত আইডিয়াটো আৰু যোনসকলে সেইটো বুজি নাপায় দেন আপোনালোকে এবাৰ কমেণ্ট কৰি জনাই দিব যোনসকলে ল'ম বুলি ভাবি আছে এণ্ড আপোনাৰ এইকেইটাই সো এইকেইটা বস্তু আপোনাৰ ল'লোঁ এণ্ড মিনিমাম আপোনালোকক মই আগতে কৈছোঁ যে মোৰ যোনবোৰ গোটেই ছেটআপটো আপোনাৰ কিমানমান পৰিলে সো আপোনালোকক মই কম বুলি কৈছিলোঁ এণ্ড গোটেই ফুল ছেটআপটো আপোনাৰ মিনিমাম 50,000ৰ ভিতৰত মোৰ এৰাউণ্ড আহিছে তো মানে যোনবোৰ কেমেৰাটোতো আপোনাৰ গোটেই অকল কেমেৰাটো আপোনাৰ 50,000 অহা নাই সেইটো মই আপোনালোকক মিছাটো নকওঁ তো সেইটো আপোনাৰ 40,000ৰ ভিতৰত আৰামছে আহি যায় বাকী যোনকেইটা পাৰ্চেপ কৰিব আপোনাৰ যোনকেইটা আপোনালোকে কিনিব তো যিহেতু ইয়াৰ কাৰণে মেমৰি আপুনি সৰু ষ্ট'ৰেজ থকা মেমৰিটো ইউজ কৰিব নোৱাৰে GoPro কাৰণে তো মই যিহেতু 128 GB আপোনাৰ SanDiskৰ অৰ্ডাৰ দি থৈছোঁ এইটো মেমৰিটো আপোনাৰ প্ৰাইচ 1400 টকামান পৰিছে চ' এনেকৈ আৰু বস্তুকেইটা লাহে লাহে লৈ আছোঁ চ' সেয়াই চ' হোপ আজিৰ ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাই দিব এণ্ড আপোনালোকক মই লাষ্ট ৰিকুৱেষ্ট কৰিছোঁ যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব এণ্ড কমেণ্ট কৰি দিয়ক কেনেকুৱা পালে কেনেকুৱা কি হ'ল আপোনাৰ কোৱালিটিবোৰ কেনেকুৱা হৈছে আগতকৈ ভিডিঅ'বোৰ আপগ্ৰেড হ'বনে নহয় সেইবোৰ আপোনালোকে এবাৰ কমেণ্ট কৰি দিব চ' আজিলৈ সেয়াই এণ্ড সকলোকে থেংক ইউ ছ' মাছ ইমান মৰম কৰাৰ কাৰণে এণ্ড নতুন এটা ভিডিঅ'ত আপোনালোকক লগ পাম চ' আজিলৈ বাই বাই গাইজ চি ইউ এগেইন হেভ এ নাইচ ডে